নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেল কালাম জিকেনি সব লাৰ্ণিং চেনেলটোলৈ। তো বন্ধু বান্ধৱীসকল, আপোনালোকে কমেণ্ট ছেকশ্যনত বহুতো ডিমাণ্ড কৰি আছিলে যে ভি কে এন আই এল জি এন এম নাৰ্ছিঙৰ বাবে মেথমেটিক্স কুৱেশ্যন লাগে। তো তাৰ আমি যিহেতু কাইলৈ এক্সাম আছে আপোনালোকৰ, তো বেছিকেইটা আমি কুৱেশ্যন অনা নাই। তো বিশেষ কেইটামান কুৱেশ্যন আনিছোঁ, আগতে ইমান ডিছকাছ কৰা নাই এইকেইটা টপিকৰ ওপৰত। তো আগতে আপোনালোকে বি এছ চি নাৰ্ছিঙৰ বাবে বা শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ চায়েন্সৰ বাবেও যদি পঢ়ি ভিডিঅ' চাইছে, তো তাতে আপোনালোকে মেথছৰ বহুতো ভিডিঅ' পাই যাব, জি কেৰো পাই যাব আপোনালোকে, আৰু লগতে আপোনালোকৰ ইংলিছৰ আছে, ৰিজনিঙৰ আছে, সকলোবোৰ আপোনালোকে পাই যাব যিহেতু। তো তাতে গৈ আপোনালোকে ভিডিঅ'সমূহ কালেক্ট কৰিব, বায়'লজিৰো পাই যাব, বহুতে কমেণ্ট ছেকশ্যন জনাইছে বায়'লজিৰ কুৱেশ্যন লাগে। মই বাৰু চেষ্টা কৰিম আপোনালোকৰ মাজলৈ। ভাবিছোঁ আপোনালোকৰ কাইলৈ যিহেতু এক্সাম আছে, বিশেষ ইমানকেইটা নিদিওঁ, তো কেইটামান এনেই চেম্পলকে দেখাবলৈ চেষ্টা কৰিম। তো এইটো আপোনালোকৰ বিশেষকৈ ভি কে এন আই এল জি এন এম নাৰ্ছিং 2022 বৰ্ষৰ মেথমেটিক্সৰ বাবে কাইলৈ এক্সামৰ বাবে মই দিছোঁ যিহেতু। লগতে আপোনালোকৰ যদি ডিগবৈ জি এন এম নাৰ্ছিং প্ৰিপেৰেশ্যন কৰি আছে, তাৰ বাবেও আপোনালোকে চাব পাৰিব। তো প্ৰথম কুৱেশ্যনত দিয়া আছে, দি ইউনিট ডিজিট ইন 584 × 428 × 667 × 213 ইউনিট ডিজিটটো কিমান হ'ব সেইটো সুধিছে। তো সংখ্যাটোতো আপোনালোকে মাল্টিপুল কৰিলে বহুত ডাঙৰ ওলাই যাব। তো আপোনালোকক শ্বৰ্ট ট্ৰিকত শিকাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ। তো 584, 428 আৰু 667 × 213 যদি আপোনালোকে মাল্টিপুল কৰে বহুত ডাঙৰ মান এটা পাব বা ডিজিট পাব। তো তাকে আমি যদি মাল্টিপুল নকৰি আমি একেবাৰে শ্বৰ্টকৈ শিকাবলৈ চেষ্টা কৰিম। তো আপোনালোকে এইকেইটা সংখ্যাৰ শেষৰকেইটা উঠাব, অথবা 584ৰ এই লাষ্টৰটো 4টো উঠাব, আৰু 428ৰ 8টো উঠাব, আৰু 667ৰ লাষ্টৰটো 7টো উঠাব, আৰু 213ৰ লাষ্টৰ 3টো উঠাব। আৰু এইকেইটা উঠালে নহয়, কি কি পালে, 4 × 8 × 7 × 3 এইকেইটা আপোনালোকে পূৰণ কৰি দিয়ক। পূৰণ কৰি কিমান পাব সেইটো আপোনালোকে চাব। পূৰণ কৰিলে আপোনালোকে গোটেইকেইটা পূৰণ কৰিব, পূৰণ কৰাৰ পিছত আপোনালোকে 672 পাব। তো 672 পাব, 672ৰে আপোনালোকৰ ইউনিট ডিজিট লোৱাৰ চিষ্টেমটো হৈছে, আমি যিহেতু শেষৰটো লৈছিলোঁ ইয়াৰো আমি শেষৰটো ল'ম, আৰু এইটোৱে হ'ব কাৰেক্ট এনচাৰ। ইউনিট ডিজিট এইধৰণে ওলায় শ্বৰ্ট ফৰ্মত, তো অপশ্যন এ ইজ কাৰেক্ট। তো ইউনিট ডিজিটটো পালোঁ এই গোটেইকেইটাৰ সংখ্যাৰ 2। তো নিশ্চয় বুজি পালে, গোটেইকেইটাৰ লাষ্টৰকেইটা ল'ব, লাষ্টৰকেইটা লোৱাৰ পিছত গোটেইকেইটা পূৰণ কৰিব, পূৰণ কৰাৰ পিছত আপোনালোকে 6 যোনটো সংখ্যা পাব, শেষৰটো যোনটো পাব সেইটোৱে হ'ব ইউনিট ডিজিট। তো ইয়াতে আমি পাইছোঁ 672, 672ৰ হৈছে লাষ্টৰটো 2, সেইটো হৈছে আমাৰ ইউনিট ডিজিট, অপশ্যন এ ইজ কাৰেক্ট। নেক্সট কুৱেশ্যনটো চাব, দি এল চি এম অফ 24, 36 and 40 ইজ। তো এল চি এম উলিয়াব দিছে, এল চি এম উলিয়াটো আপোনালোকৰ বাবে একেবাৰে সহজ, যদিহে আপোনালোকে ক্লাছ ছিক্সৰ পৰা যদি মেথছত অলপ হ'লেও গুৰুত্ব দিছে, তো এল চি এম উলিয়াটো আপোনালোকে নিশ্চয় পাৰিব, বা এইচ চি এম উলিয়াটো আপোনালোকে নিশ্চয় পাৰিব। যদিহে পাহৰি গৈছে, তো এবাৰ দেখাবলৈ চেষ্টা কৰিম। তো আপোনালোকৰ অসমৰ যিকোনো, বা অসমৰ বুলি নহয়, যিকোনো কম্পিটিটিভ এক্সামত এল চি এম বা এইচ চি এফ এই ধৰণৰ কুৱেশ্যন অহা দেখা যায়। তো আমি যিহেতু কুৱেশ্যন নাম্বাৰ 2 লৈছোঁ, এল চি এম অফ 24, 36 and 40, তো বহুতে এল চি এম উলিয়াবও নাজানে, তো এবাৰ সহজভাৱে দেখুৱাই দিব চেষ্টা কৰিম কেনেধৰণে এল চি এম উলিয়ায়। তো ইয়াতে চাব, 24 ইয়াতে আপোনালোকে পাতি ল'ব, 24, 36 and 40। তো এল চি এম কিহে ল'ব, প্ৰথমে দুইৰে চাব, দুই বাৰ গুণ চৌবিছ, আৰু দুইৰে 36ক কেইবাৰ যাব, 2 × 18, 2 × 18, 36, আৰু 40ক 2 × 20, 40। তো এইকেইটা পালে দুইৰে পাইছে, তো আকৌ দুইৰে দিব, ইয়াতে জেগা অলপ কমি গৈছে, সেইফালে লিখিছোঁ। তো এইকেইটা পালোঁ, 12টো পাম, এতিয়া উপপা দিম একেবাৰে, তো ইয়াৰ পৰা দিছোঁ এক ছেকেণ্ড, কি কি মান, 24, 36 আৰু 40, এইকেইটা আমি এই স্পেচটোত লৈ লৈছোঁ। এইকেইটা চাব, 24, 36 আৰু 40ক এল চি এম উলিয়াব লাগে, যিহেতু দুইৰে যাব, 2 × 12 = 2 × 24,
দুই ওঠৰং ছয়ত্ৰিছ, দুই বিশং চল্লিছ। তো দুইৰে গৈছে, দুইৰে যাব, দুই ছয় গুণ বাৰ, দুই নগুণ ওঠৰ, দুই দুগুণ বিশ। তো এইটো আপোনালোকে দুইৰে দিব পাৰে আৰু। দুই তিনি গুণ ছয় এইটো নাযায়, নয় হ'ব যিহেতু, দুই পাঁচ গুণ দহ, এইকেইটা ওলালে। নেক্সট আপোনালোকে কি কি পালে, থ্ৰী নাইন আৰু এটা পাঁচ। তো এইটো আপোনালোকে তিনিৰে দিব, তিনি এগুণ তিনি, তিনি তিনি গুণ ন, তিনি পাঁচ, এই গোটেইকেইটা পূৰণ কৰিব, তিনি পাঁচ তিনি, ইফালে আপোনালোকৰ দুই তিনিটা আছে, এইকেইটা পূৰণ কৰিব, কিমান পাব, তিনি তিনি গুণ ন, ন পাঁচ গুণ পঞ্চল্লিছ, পঞ্চল্লিছে দুয়ে আপোনালোকৰ নব্বৈ, দুই নব্বৈ আপোনালোকৰ এশ আশী, আকৌ দুই এশ আশী কিমান হ'ব, তো শূন্য, দুই আঠ গুণ ষোল্ল ছয় এক, দুই এগুণ দুই একে তিনি, গোটেইকেইটা পূৰণ কৰাৰ পিছত আমি পালোঁ থ্ৰী ছিক্সটি। তো এল চি এম কেনেধৰণে ওলায় আপোনালোকে নিশ্চয় গম পালে, অপশ্যন কোনটোত আছে, অপশ্যন আছে এল চি এমৰ থ্ৰী ছিক্সটিটো, অপশ্যন চি ইজ কাৰেক্ট। তো গোটেইকেইটা এল চি এম আপোনালোকে কেনেধৰণে উলিয়ালে সেইটো আপোনালোকে নিশ্চয় বুজি পালে। তো যেনেকৈ ষ্টেপ বাই ষ্টেপ দেখুৱালোঁ, তো সেইধৰণে কৰিব, নিশ্চয় ওলাব, তো থ্ৰী ছিক্সটি এনচাৰ। যদিহে ক্লিয়াৰ হৈছে, ক্লিয়াৰ বুলি কমেণ্ট ছেকশ্যন জনাবলৈ নাপাৰিব। আপোনালোকৰ প্ৰতিটো কমেণ্টে মোক উৎসাহিত কৰে আপোনালোকৰ মাজলৈ প্ৰতিদিনে ভিডিঅ'সমূহ দি যাবলৈ। তো আপোনালোকে যিমান পাৰে কমেণ্টত জনাই দিব যে ক্লিয়াৰ হৈছে নে নাই হোৱা। তো নেক্সট কুৱেশ্যনো চাব, কুৱেশ্যন নম্বৰ থ্ৰী। বিশেষকৈ আমি কেইটামান কুৱেশ্যনহে লৈ আহিছোঁ যিহেতু, তো এইটো লাষ্ট কুৱেশ্যন হয়, দি এ চি এফ অফ থ্ৰী নাম্বাৰ্ছ ইজ টুৱেল্ভ ইফ দে আৰ ইন দি ৰেচিঅ' ওৱান টু থ্ৰী, ওৱান ৰেচিঅ' টু ৰেচিঅ' থ্ৰী, দেন দি নাম্বাৰ্ছ আৰ। তো এটা এ চি এফৰ, এ চি এফৰ মানটো দিয়া আছে কি, তিনিটাৰ মান কিমান দিছে, বাৰ। ইফ দে আৰ ইন দি ৰেচিঅ', যদি তাৰ ৰেচিঅ' দিয়া থাকে কিমান, এক ৰেচিঅ' দুই ৰেচিঅ' তিনি, তাৰপিছত নাম্বাৰসমূহ কি হ'ব বুলি কৈছে। তো যিহেতু আপোনালোকে ইয়াতে দিয়া আছে এ চি এফ অফ থ্ৰী নাম্বাৰ্ছ ইজ টুৱেল্ভ, তো তিনিটা সংখ্যাৰ এ চি এফটো কিমান, বাৰ। যদিহে ৰেচিঅ'টো দিয়া থাকে, ওৱান টু থ্ৰী ৰেচিঅ'ত দিয়া থাকে, তেন্তে নাম্বাৰসমূহ কি হ'ব, তেতিয়া আপোনালোকে ইয়াতে চাব, চাব কি, ইয়াতে আপোনালোকে ধৰি ল'ব নাম্বাৰসমূহ কি কি বুলি। প্ৰথমটো এ লেট বুলি আপোনালোকে লিখি ল'লে, ধৰা হ'ল লেট, প্ৰথম সংখ্যাটো এ, তাৰপিছতো টুৱাইচ এ, তাৰপিছত থাইচ এ, যিহেতু ৰেচিঅ' দিয়া আছে ওৱান টু থ্ৰী, সেই গতিকে আমি এ টুৱাইচ এ থাইচ এ সেইধৰণে লিখি লৈছোঁ। তেন্তে এ চি এফটো কিমান হ'ব, এ চি এফটো মানটো হ'ব আপোনালোকৰ বাৰ নহয়, ইয়াতে এ হ'ব, বাৰ দিয়া আছে আমি কৰিম, তো এৰ মানটো কিমান, বাৰ, বাৰ বুলি ধৰি লওক বাৰ। তেন্তে নাম্বাৰ হ'ব ইয়াতে কি হ'ব, এৰ মানটো যদি বাৰ হয় তেন্তে এইটো বাৰ হ'ব প্ৰথম, তাৰপিছত টুৱাইচ এ ইনটো দুই, বাৰং কিমান হ'ব, চৌবিছ হ'ব, আকৌ ইয়াত থ্ৰী এ যে দিয়া আছে, বাৰ এৰ মানটো কিমান, বাৰ, তিনি বাৰং কিমান, ছয়ত্ৰিছ, কিমান পালোঁ আমি মানকেইটা, বাৰ চৌবিছ ছয়ত্ৰিছ, কোনটোত আছে অপশ্যন, বাৰ চৌবিছ ছয়ত্ৰিছ, অপশ্যন চিত আছে কাৰেক্ট এনচাৰ। তো ক্লিয়াৰ হ'লনে, নিশ্চয় জনাব ক্লিয়াৰ হ'লে। তো আজি বিশেষকৈ ইমান আলোচনা নকৰোঁ, তো যিহেতু আপোনালোকৰ কাইলৈ এক্সাম আছে, আপোনালোকৰ এক্সামলৈ বেষ্ট উইচেছ থাকিল মোৰ ফালৰ পৰা, আপোনালোকে যিমান পাৰে নিজৰ বেষ্ট দিব কাইলৈ এক্সামত। তো বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, আকৌ নেক্সট ভিডিঅ' লগ পাম, ধন্যবাদ।